দেউতা আপোনাক মানে ইম্পৰ্টেণ্ট কথা এটা ক'বলগীয়া আছিলে। ইম্পৰ্টেণ্ট? কি ইম্পৰ্টেণ্ট? মানে মই বিয়া পাতিবলৈ ৰেডি হৈছোঁ। আচ্ছা বলাই, অঁ দেউতা কওকচোন, বজাৰত আলুৰ দাম কিমান হৈ আছে? হ'ব চাগে 9-10 টকামান। চালা কুকুৰ, 1 কেজি আলুৰ দাম কিমান সেইটো নাজানো আৰু বিয়া পাতিবলৈ আহিছা? যা গৰু হাল ৰাতিপুৱা পথাৰত এৰালি থোৱা, ভালকৈ পানী চানী খুৱাই ঘাট সজাৰ বদলাই থৈ আহিবি। যা এইবিলাক গৰু এৰালিবলৈ যোৱা, পানী খাবলৈ যোৱা, বদলাবলৈ যোৱা জেমেলা, এইবিলাক বেছি দিলে হ'ল। গৰু চৰু কি খেতি চেতি কৰিব লাগে, চাউলখিনি খালে হৈছোঁ। কিনি খাব লাগে চাউল। চাউলৰ দাম কিমান জান? বেছি নহয়তো আজিকালি 14 টকামানহে। যদি 1 কেজি চাউলত 14 টকা, ধৰি লৈছোঁ 15 টকাই, 1 কেজি চাউলত যদি 15 টকা, তেনেহ'লে 1 কুইণ্টেল কিনিলে মানে 15 টকা কিমান হ'ব? 1500 হ'ব। সেই 1500টো যদি কুকুৰৰ পোৱালি, 1 কেজি চাউলৰ দাম 14 টকা, হা কথা ক'ব লাগিছ? আচ্ছা তই যে বিয়া পাতিম বুলি কৈছ, ছোৱালীজনী কৰনো? শিৱসাগৰ। কেনেকৈ প্ৰথম চিনাকি হ'লি? ফেচবুকত। ভাল পোৱা কিমান দিন হ'ল? 1 সপ্তাহ। এখালে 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 চাল্লা হাৰামী, কথা ক'ব লাগিছ? আপুনি যে মোক এনেকৈ চাকৰি ইণ্টাৰভিউ লোৱাৰ নিচিনাকৈ কথা সুধি আছে, আপুনি কি আপোনাৰ দেউতাৰ লগত এনেকৈ ইণ্টাৰভিউ দি মেলি মাক বিয়া পাতিছিলে নেকি? হা